নিহতর সংখ্যা বর্তমানলৈকে উদ্ধার 276 জনের মৃতদেহ ভয়ঙ্কর ভূমিস্খলনত টস টস কেরালা তৃতীয় দিনা ধ্বংসস্তূপর মাজত অব্যাহত উদ্ধার অভিযান সেনা আরক্ষীয়ে উদ্ধার অভিযান চলার উপরেও হেলিকপ্টারেও উদ্ধার অভিযান চলা হয়েছে দুখনক হেলিকপ্টার ব্যবহার করে চলা হয়েছে উদ্ধার অভিযান মৃত্যুর সংখ্যা আরো অধিক হওয়ার সন্দেহ করা হয়েছে ইতিমধ্যে 87 লোকক আহত অবস্থাত উদ্ধার করে হাসপাতালত ভর্তি করা হয়েছে প্রকৃতির ধ্বংসলীলায় উতুয়াই নিলে যোগাযোগের একমাত্র দলংখন যার ফলত উদ্ধার অভিযানতো সৃষ্টি হয়েছে তীব্র সমস্যার ইপিনে অস্থায়ীভাবে সেনাই নির্মাণ করেছে বেইলি দলং দলংখন সম্পূর্ণ হলে উদ্ধার কার্য আরো অধিক সহজ হব বলে আশা করা হয়েছে অবশ্যে প্রতিকূল বতৰৰ বাবে উদ্ধার অভিযানত কিছু সমস্যার সৃষ্টি হয়েছে কেইবাখনো জিলাত প্রশাসনে পুনৰ জারি করেছে রেড এলার্ট নেৰা নেপেৰা বৰষুণৰ বাবে পুনৰ ভূমিস্খলন হোৱাৰ আশংকা কৰি কেৰালাৰ 11খন জিলাৰ সকলো স্কুল কলেজ বন্ধ ঘোষণা কৰা হৈছে কেৰালাৰ ৱাইনাৰত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হোৱা জিঅ'ৰ টাৱাৰসমূহৰ কাম দ্ৰুতগতিত মেৰামতি কৰাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে ৰিলায়েন্স জিঅ'ই নেটৱৰ্কৰ ক্ষমতা বৃদ্ধিৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে জিঅ'ই কেৰালাৰ ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ অনুৰোধৰ ভিত্তিত আৰু এই সময়ছোৱাত নিৰ্ভৰযোগ্য সংযোগৰ জটিল প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি জিঅ'ই ক্ষতিগ্ৰস্ত অঞ্চলত অধিক সহায় আগবঢ়াবলৈ দ্বিতীয়টো টাৱাৰো স্থাপন কৰিছে ইফালে কেৰালাৰ ৱাইনাৰৰ ঘটনাত উদ্বিগ্ন হৈ পৰিছে ৰাহুল গান্ধী ঘটনাৰ বুজ ল'বলৈ আজি ৱাইনাৰত উপস্থিত হৈছে ৰাহুল গান্ধী ৰাহুল গান্ধীক সংগ দিছে প্ৰিয়ংকা গান্ধীয়ে উল্লেখ্য যে বুধবাৰে ৱাইনাৰলৈ যোৱা কথা আছিল যদিও প্ৰতিকূল বতৰৰ বাবে বাতিল কৰিবলগীয়া হৈছিল ৰাহুল গান্ধীৰ ভ্ৰমণ কাৰ্যসূচী উল্লেখ্য যে ৱাইনাৰৰ পৰা দুবাৰকৈ সাংসদ হৈছিল ৰাহুল গান্ধী অৱশ্যে এইবাৰ দুটা সমষ্টি জয়লাভ কৰাৰ বাবে এৰি দিছিল ৱাইনাৰ সমষ্টি নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট